মানৱতাৰ বাবে ৰাজপথত এজাক কলেজীয়া ছাত্ৰ শিলচৰৰ ৰাজপথত আৰ্তজনৰ মাজত বস্ত্ৰ বিতৰণ কৰি চৰ্চা লাভ কৰিছে শিলচৰৰ এখন মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীয়ে এজাক ছাত্ৰ-ছাত্ৰীয়ে পথচাৰীৰ মাজত বস্ত্ৰ বিতৰণ কৰি দাঙি ধৰিলে আদৰ্শ কলেজৰ ক্লাছৰ পাছত ওলাই আহি শিলচৰ ৰেল ষ্টেচনকে ধৰি বিভিন্ন অঞ্চল পালে গৈ শিক্ষাৰ্থীসকলে আৰ্তজনৰ মাজত কাপোৰ বিতৰণ কৰাৰ লগতে খাদ্য বিতৰণ কৰিছে শিক্ষাৰ্থীসকলে শান্তি থাকো সব সবে ভাই ভাই শিলচৰৰ ৰামানুজ গুপ্ত ডিগ্ৰী কলেজৰ কলা বিভাগৰ প্ৰথম ষাণ্মাসিকৰ ছাত্ৰ ছাত্ৰীক আৰ্তজনৰ কাষত থিয় হৈ থকা দেখা গল ছাত্ৰ ছাত্ৰীৰ এটা দলে শীতকালীন কাপোৰ শাড়ী পেণ্ট শ্বাৰ্ট আদিকে ধৰি শিশুৰ সাজ পোছাক বিতৰণ কৰে শিলচৰ ৰেলৱে ষ্টেচন মালিনী বিল তাৰাপুৰ অভাৰ ব্ৰিজত প্ৰায় 22 জন ছাত্ৰ ছাত্ৰী একেলগে ওলাই আহে হাতত কাপোৰৰ বেগ লৈ আৰ্তজনৰ ওচৰত থিয় হয় যিহেতু শীতকাল চলি আছে গতিকে এই দিনটোতে ছাত্ৰ ছাত্ৰীসকলে শীতকালীন কাপোৰৰ উপৰিও অন্যান্য বস্ত্ৰ বিতৰণ কৰে প্ৰায় 200 জন লোকৰ মাজত কাপোৰ কানি খাদ্য বিতৰণ কৰিছে শিক্ষাৰ্থীসকলে ছাত্ৰ ছাত্ৰীসকলে পকেট মানি ব্যৱহাৰ কৰি পথচাৰীৰ মাজত খাদ্য বিতৰণ কৰিছে লগতে কেইবাদিনো সকলোৱে পুৰণি কাপোৰ নিজে সংগ্ৰহ কৰিছে আৰু সেই কাপোৰবোৰ ধুনীয়াকৈ সজাই আৰ্তজনৰ মাজত বিতৰণ কৰিলে আজিৰ দিনটোতে শিলচৰ ৰেলৱে ষ্টেচন তাৰাপুৰ অভাৰ ব্ৰিজকে ধৰি কেইবাটাও অঞ্চলৰ মানুহৰ মাজত কাপোৰ বিতৰণ হোৱাত তেওঁলোকে আনন্দ প্ৰকাশ কৰিছে বহুতো ছাত্ৰ ছাত্ৰীৰ এই প্ৰচেষ্টাক প্ৰশংসা কৰিছে এইদৰে বহুতে দৰিদ্ৰ পথচাৰীৰ মাজত ছাত্ৰ ছাত্ৰীৰ কাপোৰ বিতৰণ কৰি আদৰ্শ দাঙি ধৰিছে বুলিও মতামত প্ৰকাশ কৰে এই দিনটোতে ক্লাছৰ অন্তত পোনপটীয়াকৈ বিভিন্ন অঞ্চল গৈছিল বুলি ছাত্ৰ ছাত্ৰীসকলেও জানিবলৈ দিছে পঢ়া শুনাৰ লগতে ছাত্ৰ জীৱনত সেৱাৰ কামত নিয়োজিত হোৱাৰ প্ৰয়াসেৰে সকলোৱে একেলগে ওলাই আহিছে অৱশ্যে ইয়াৰ বাবে অনুমতি প্ৰদান কৰিছে মহাবিদ্যালয় কৰ্তৃপক্ষই ক্যু কাছে পেন্ট আছে।